মহামায়া মন্দিৰৰ কাষতে লাগি থকা শিৱ মন্দিৰত বহু ভক্তৰ ভিৰ। কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰাৰ মহামায়া মন্দিৰত অগণন ভক্তৰ আগমন পৰিলক্ষিত হৈছে। জানিব পৰা মতে প্ৰতি বছৰৰ শাওন মাহৰ সোমবাৰে দূৰ দূৰণিৰ পৰা অগণন ভক্ত আহে। 500 বছৰ পুৰণি ৰজাঘৰীয়া শিৱ মন্দিৰত বহু ইতিহাস জড়িত হৈ আছে আৰু এই মন্দিৰত পূজা অৰ্চনা কৰিলে মনৰ কামনা পূৰণ হয় বুলি প্ৰচলিত আছে। পৰ্বতজোৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।